Hello everyone, how are you? I hope you are all fit and fine. Today I have come to you again. So আজি আপোনালোকৰ সন্মুখত আহিছো নতুন লেসন লৈ নাউনৰ বিষয়ে। সো নাউনৰ সব ডাউট আজিৰ এই ভিডিওটোত ক্লিয়াৰ হ'ব। যদি আপোনালোকে সম্পূৰ্ণ ভালদৰে এই ভিডিওটো চাই। সো নাউন মানে নামবাচক বা বিশেষ্য। আনটা নাম হৈছে বিশেষ্য। ঠিক আছে? নাউন মানে নাম। পৃথিৱীৰ যিমান নাম হ'ব পাৰে, পৃথিৱীৰ যিমান নাম হ'ব পাৰে মানে নামবাচক। নাম বুজাব জাস্ট নাম নাউন মানে জাস্ট নাম পৃথিৱীৰ যিকোনো নাম হ'ব পাৰে নাম এটুকুই নাউন হয় হে তো ঠিক আছে নাউন পাঁচ প্ৰকাৰৰ কমন নাউন প্ৰপাৰ নাউন কালেক্টিভ নাউন ম্যাটেৰিয়েল নাউন এবস্ট্ৰাক্ট নাউন ঠিক আছে নাউন পাঁচ প্ৰকাৰৰ সম্পূৰ্ণ এই ভিডিওটো থাকিব সো কমন নাউন যেটো কমন মানে আমি বুজি পাও সাধাৰণ ক্ষেত্ৰত এটো বুজাই সো কমন নাউন হৈছে গাৰ্ল বয় বাৰ্ড মানে এটো কমন নাম হ'ব ঠিক আছে স্পেসিফিক নহয় কমন গার্ল যিকোনো ছোৱালী হ'ব পাৰে বয় যিকোনো ল'ৰা হ'ব পাৰে মানে যিকোনো ইয়াত কোনো ধৰণৰ মানে স্পেসিফিক বুজোৱা নাই কমন মানে যিকোনো হ'ব পাৰে নাম ঠিক আছে সো গার্ল ছোৱালী ল'ৰা চৰাই মানে জীৱ-জন্তু এনেকুৱা তাৰ পিছত গছ-গছনি তাৰ পিছত যিকোনো আৰু নাম মানে সাধাৰণ ক্ষেত্ৰত কমন যিকোনো নাম হ'ব পাৰে স্পেসিফিক নহয় কিন্তু ঠিক আছে আৰু 2 নম্বৰ প্ৰপাৰ নাউন মানে কি স্পেসিফিক বুজাব এটা বিশিষ্ট নাম বুজাব নাম বুজাব ঠিক আছে সো ইয়াত আছে ৰাম ৰহিম ক্ৰ টাইগাৰ ৰাম মানে নাম এটো লৰাৰ নাম ইয়াত খালি বয় আছিল বয় লৰা আৰু এটো ৰাম এটা নাম স্পেসিফিক লৰাৰ মাজত এটা স্পেসিফিক নাম বুজাইছে সো ৰাম মানে এটা নাম লৰাৰ এটা নাম সো এটো এটা স্পেসিফিক বুজাইছে নাম বুজাইছে কিন্তু এটো কোৱা নাই যে বয় লৰা কিন্তু লৰাৰ এটা স্পেসিফিক নাম বুজাইছে সেই কাৰণে এটো প্ৰপাৰ নাউন ৰহিম এটো এটা নাম কিন্তু ৰহিম বয় লৰা ঠিক আছে লৰা কিন্তু স্পেসিফিক এটা নাম বুজাইছে এই কাৰণে এটো প্ৰপাৰ নাউন তাৰপিছত ক্ৰ মানে বাৰ্ড মানে চৰাই কিন্তু ক্ৰটো এটা চৰাই ক্ৰ আৰু আছে কাউৰী চৰাই আছে পাৰ চৰাই আছে আৰু বহুত চৰাই আছে যদি নাম বুজাই এটা স্পেসিফিক পাৰ্টিকুলাৰ এটাকে বুজাই যে এটো পাৰ চৰাই এটো কাউৰী সো এনেকুৱা বুজালে সো এটো হ'ব প্ৰপাৰ নাউন মানে এটা বিহেভ পাৰ্টিকুলাৰলি বুজোৱা হৈছে মানে পাৰ্টিকুলাৰ এটা বিশিষ্ট হে বুজোৱা হৈছে তো টাইগাৰ জীৱ-জন্তু বহুত আছে কিন্তু এটা স্পেসিফিক নাম হৈছে টাইগাৰ বিশিষ্ট নাম এটা বিশেষ নাম হৈছে টাইগাৰ জীৱ-জন্তুৰ মাজত সো এটো এটা প্ৰপাৰ নাউন লায়ন হ'ব পাৰে মানে ডগ হ'ব পাৰে এটো স্পেসিফিক এটা নাম বুজাইছে কিন্তু এটো কোৱা নাই যে মানে জীৱ-জন্তু এনেকুৱা কোৱা নাই জীৱ-জন্তু হলে এটো হ'ব কমন নাউন কিন্তু জীৱ-জন্তুৰ মাজতে এটা স্পেসিফিক নামক বুজালে এটো প্ৰপাৰ নাউন ঠিক আছে তো 3 নম্বৰ হৈছে কালেক্টিভ নাউন মানে সংগ্ৰহিত কালেক্টিভ মানে কি সংগ্ৰহিত মানে সংগ্ৰহ কৰা এটাকে বস্তু সংগ্ৰহ কৰি বহুত মানে বস্তু হয় তো যেনেকুৱা চাউল ৰাইচটো মানে কি এটা চাউল দুটা চাউল মানে বহুত চাউল মিলি চাউল হয় ঠিক আছে সো এটো মানে কালেক্ট কৰা বুজায় সো এটা দুটা চাউল মিলি বহুত চাউল হয় এটো ৰাইচ চাউল এটো কালেক্টিভ হ'ব মানে এটো কালেক্টিভ সংগ্ৰহিত ঠিক আছে সো কালেক্টিভ মানে সংগ্ৰহৰ নিচিনা যেনে চেনি এটা চেনি যদি পৰি যায় সো এটুকু চেনিয়ে ক'ব কিন্তু বহুত চেনি থাকে এটুকু চেনিয়ে ক'ব কিন্তু ইয়াৰ কোনো বহুবচন ৰূপ নাই সিঙ্গুলাৰ ৰূপ নাই ই যেনেকুৱা ঠিক তেনেকুৱাই থাকিব ইয়াৰ কোনো বহুবচন ৰূপো নাই মানে একবচন ৰূপো নাই ঠিক আছে তাৰ পিছত পুলিচ এটো যদি কাৰো মানে গাঁৱত বা অঞ্চলত যদি পুলিচ আহে এটা পুলিচ আহে তথাপিও ক'ব যে পুলিচ আহিছে আৰু যদি বহুত পুলিচ আহে তথাপিও ক'ব কি পুলিচ আহিছে কিন্তু আমাৰ অসমীয়াত কোৱা যায় যে পুলিচবোৰ আহিছে এটা পুলিচ আহিছে পুলিচ আহিছে এনেকুৱাকৈ কোৱা যায় কিন্তু ইংলিছৰ ক্ষেত্ৰত তেনেকুৱা নহয় যে পুলিচেছ মানে এনেকুৱা নহয় ৰাইচেছ সুগাৰ্স এনেকুৱা নহয়
ইয়াৰ যেনেকুৱা ৰূপ ঠিক তেনেকুৱাই মানে ই বহুবচনতো মানে ক্ষেত্ৰতো তেনেকুৱাই সিঙ্গুলাৰ ক্ষেত্ৰত তেনেকুৱাই মানে সিঙ্গুলাৰ আৰু বহুবচন ৰূপ ইয়াৰ নাই ঠিক আছে যে আৰ্মিৰ ক্ষেত্ৰত কোৱা হয় ঠিক আৰ্মি যদি এজনো আহে তথাপি কয় যে আৰ্মি আহিছে আৰু বহুত আৰ্মি যদি আহে তথাপি কয় আৰ্মি আহিছে কিন্তু ইংলিছৰ ক্ষেত্ৰত তেনেকুৱা তো অসমীয়া ক্ষেত্ৰত তেনেকুৱা নহয় সেইকাৰণে কালেক্টিভ নাউনটো হৈছে না সংগৃহীত এটা দুটা তিনিটা চাৰি মানে বহুত হয় কালেক্টিভ কালেক্ট কৰি মানে কালেক্টিভ সংগৃহীত হয় এটোকে কালেক্টিভ নাউন বুলি কোৱা হয় যেনে ৰাইস হ'ব সুগাৰ হ'ব পুলিচ হ'ব আৰ্মি হ'ব আৰু বহুত বস্তু আছে তেনেকুৱা আমি যে ডালি খাওঁ এই ডালিটো এটা কালেক্টিভ নাউন হ'ব বহুত ধৰণৰ বস্তু তেনেকুৱা আছে মাষ্টাৰ্ড সৰিহ এইটো মানে কালেক্টিভ নাউন হ'ব এটা দুটা তিনিটা চাৰি মানে বহুত মানে ইয়াত হেৰি হয় মানে যোগ হয় বহুত মানে কালেক্টিভ হয় এটো কালেক্ট হয় এটো কালেক্টিভ হৈছে সংগৃহীত হৈছে সো এটুকু আমি মানে কালেক্টিভ নাউন ধৰিব পাৰোঁ ঠিক আছে সো ইয়াৰ বিষয়ে মানে স্পেচিফিকলি আপোনালোকক বুজাবলৈ হ'লে সো এটা এটাকৈ ক্লাছ দিব লাগিব ঠিক আছে সো নেক্সটত মই চেষ্টা কৰিম বাৰু 4 নম্বৰ মেটেৰিয়েল নাউন মানে মেটেৰিয়েল মানে কি উপাদান এটা কোনো ধাতু বুজোৱা নাই যে ধাতু এনেকুৱা নহয় মেটেৰিয়েল মানে উপাদান মেটেল মানে ধাতু কিন্তু মেটেৰিয়েল মানে উপাদান ঠিক আছে সো যদি কোনো মেটেৰিয়েল হয় নাউন সো এটো মেটেৰিয়েল নাউন বুলি কোৱা হ'ব কেনেকৈ গোল্ডটো এটা উপাদান গোল্ড ইজ এ প্ৰেচিয়াছ মেটেল গোল্ড এটো এটা মেটেল হয় সো উপাদান হয় এই গোল্ডটো এটা মেটেৰিয়েল নাউন কিন্তু উড মানে কাঠটো এটা উপাদান হয় ইও এটা মেটেৰিয়েল নাউন বুজাব ঠিক আছে আৰু প্লাষ্টিক ইয়াটো উপাদান হয় সো এই প্লাষ্টিকটো এটা মেটেৰিয়েল নাউন হ'ব মিল্ক গাখীৰ এইটো এটা মেটেৰিয়েল নাউন হ'ব উপাদান হয় কিন্তু ধাতুৰ কথা ইয়াত কোৱা হোৱা নাই জাষ্ট কোৱা হৈছে উপাদান মানে উপাদান হ'ব লাগিব মিল্কটো এটা মেটেৰিয়েল নাউন কাঠটো এটা মেটেৰিয়েল নাউন হয় ঠিক আছে আৰু গোল্ড সোণটো এটা মেটেৰিয়েল নাউন হয় সিলভাৰ তাম এইবিলাক মেটেৰিয়েল এটা মেটেৰিয়েল নাউন হয় ঠিক আছে মেটেৰিয়েল মানে উপাদান বুজাব উপাদান কিবা উপাদানেৰে তৈরি বুজাব আৰু ঠিক আছে তেনেকুৱা সো 5 নম্বৰ এবষ্ট্ৰাক্ট নাউন মানে আমি বুজিব লাগিব যে এবষ্ট্ৰাক্ট নাউন মানে আমি তাক স্পৰ্শ কৰিব নোৱাৰিম মানে তাক মানে খালি ভাবিব পাৰিম আৰু কিন্তু তাক স্পৰ্শ কৰিব নোৱাৰিম জাষ্ট তাৰ বিষয়ে আমি ভাবিব পাৰিম আবেগ অনুভূতিৰে ভাবিব পাৰিম কিন্তু তাক কোনো মানে স্পৰ্শ কৰিব নোৱাৰিম মানে আৰু এনেকুৱা স্পৰ্শ কৰিব নোৱাৰিম কেনেকুৱা কাইণ্ডনেছ মানে কি দয়ালুটো আমি অনুভৱ কৰিব পাৰিম বা ইয়াত কোনো মানে শৰীৰত কোনো টাচ নহব মানে এনেকুৱা নহয় এই জাষ্ট মানে অনুভূতি বা আবেগেৰে প্ৰকাশ কৰিব পাৰো মানে এনেকুৱা কিন্তু এই কোনো এক স্পৰ্শ কৰিব নোৱাৰো এক ধৰিব নোৱাৰিম ঠিক আছে সো লেজিনেছ মানে কি এলহুৱা সো এটো আমি এলহুৱা কিন্তু এটো আমি ধৰিব নোৱাৰিম যে এলহুৱা এটো বা চুব নোৱাৰিম এনেকুৱা লাভ ভালপোৱাটো এটা কি মনৰ অনুভূতি তেনেকুৱা সো এটো আমি ধৰিব নোৱাৰিম বা চুব নোৱাৰিম জাষ্ট আমি মাইণ্ডৰ মানে এটো জাষ্ট হেৰি কৰিব পাৰিম ভাবিব পাৰিম আৰু মানে স্যাড দুখটো কি এটো মানে এটা এবষ্ট্ৰাক্ট নাউন হ'ব আৰু জাজমেন্ট মানে বিচাৰ কেনেকুৱা হ'লে বিচাৰটো মানে আপোনাৰ পক্ষত গ'লে আপুনি এটো জাষ্ট ভাবিব পাৰিব কিন্তু এটো আপুনি চুব নোৱাৰিব যে এই বিচাৰটো এনেকুৱা আছে মই চুও নহয় জাষ্ট এটো আমি মানে ভাবিব পাৰিম বা থিংকিং কৰিব পাৰিম স্যাডনেছ মানে দুখজনিত তেনেকুৱা এবষ্ট্ৰাক্ট নাউন মানে আমি তাক চুব নোৱাৰিম স্পৰ্শ কৰিব নোৱাৰিম জাষ্ট তাৰ বিষয়ে আমি মানে ভাবিব পাৰিম জাষ্ট তাৰ বিষয়ে কি কৰিব পাৰিম ভাবিব পাৰিম সো আপোনালোকক আৰু এবাৰ বুজাই দিয়া হ'ব নাউনৰ কমপ্লিট হেৰিটো নাউন মানে নামবাচক বা বিশেষ্য ঠিক আছে কিন্তু নাউন 5 প্ৰকাৰৰ কমন নাউন প্ৰপাৰ নাউন কালেক্টিভ নাউন মেটেৰিয়েল নাউন আৰু এবষ্ট্ৰাক্ট নাউন কমন নাউনটো সাধাৰণ ক্ষেত্ৰত ব্যৱহাৰ হয় যিকোনো ধৰণৰ নাম হ'ব পাৰে
যিকোনো ধৰণৰ নাম হ'ব পাৰে গাৰ্ল বয় বাৰ্ড এনিমেলছ মানে যিকোনো ধৰণৰ নাম হ'ব পাৰে জাষ্ট এইটো স্পেচিফিক নহয় জাষ্ট নাম হ'ব পাৰে কমন হিচাপত ঠিক আছে সাধাৰণ ক্ষেত্ৰত আৰু 2 নম্বৰ যেটো হৈছে প্ৰপাৰ নাউন মানে এটা স্পেচিফিক নাম বুজাব মানে লৰাৰ ক্ষেত্ৰত এই লৰাটো মানে ৰাম লৰাটো ভাল ৰাম লৰাটো ভাল ৰাম is a good boy ৰামটো এটা প্ৰপাৰ নাউন ৰাম is a good boy এই বয়টো হ'ব যায় আপোনাৰ কমন নাউন মানে লৰা এটা সাধাৰণ ক্ষেত্ৰত ব্যৱহাৰ হোৱা এটা নাউন বুজাইছে এইটো কমন নাউন আৰু ৰাম যেটো এটা নাম বুজাইছে লৰাৰ ক্ষেত্ৰত এটা স্পেচিফিক নাম বুজাইছে এইটো হ'ব আপোনাৰ প্ৰপাৰ নাউন যেনেদৰে বহুত চৰাইৰ মাজত কাউৰীটোক মানে এটা নিৰ্দিষ্টকৈ বুজাইছে কাউৰী চৰাই কলা crow bird is black so crowটো মানে চৰাইটো এটো হ'ব আপোনাৰ স্পেচিফিক প্ৰপাৰ নাউন হ'ব টাইগাৰ মানে এনিমেলছৰ ভিতৰত টাইগাৰ এটা জন্তু এই জন্তুটোক প্ৰপাৰ নাউন হিচাপে ব্যৱহাৰ হ'ব টাইগাৰ ঠিক আছে আৰু কালেক্টিভ নাউন মানে এটা দুটা তিনিটা চাৰিটা মানে এনেকৈ জমা হয় মানে কালেক্টেড হয় মানে বহুত জমা বুজায় মানে চাউল তেনেকৈ রাইস এই রাইসটো কালেক্টিভ নাউন সুগার পুলিশ এনেকুৱা আৰু আপোনালোক যদি আছে যাতে ম্যাটেৰিয়েল মানে উপাদান যিকোনো উপাদানেৰে ই তৈয়াৰ হ'ব পাৰে বা তৈরি হ'ব পাৰে ঠিক আছে যেনে গোল্ড উড প্লাষ্টিক মিল্ক ঠিক আছে তেনেকুৱা এবস্ট্ৰাক্ট নাউন মানে যাক আমি চুবও নোৱাৰো তাক মানে স্পৰ্শ কৰিব নোৱাৰো জাষ্ট থিংকিং কৰিব পাৰো তেনেকুৱা সো আশা কৰো আপোনালোকৰ এই ভিডিওটো ভালেই লাগিছে যদি ভাল লাগিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ওচৰতে বেল আইকনটো অন কৰি দিব আৰু যিসকলে মানে ফেচবুকত চাই আছে আপোনালোকে ফেচবুক পেজটো ফলো কৰিব সো লাইক কমেন্ট কৰিব নেক্সটত কেনেকুৱা ধৰণৰ ভিডিও লাগে আপোনালোকে কমেন্ট বক্সত জনাই দিব আৰু মানে ভিডিওবিলাক কেনেকুৱা হৈ আছে সো আপোনালোকে কমেন্ট বক্সত জনাই দিব ঠিক আছে সো বিদায় লৈছো আপোনালোকৰ পৰা বাই বাই